শিবসাগৰত অট্টালিকাৰ পৰা পৰি যুৱকৰ কৰুণ মৃত্যু। তিনিমহলীয়া বাসগৃহটোত ৰং কৰা কামত নিয়োজিত হৈ আছিল যুৱকজন। যুৱকজনৰ নাম জহিব আলী ওরফে ভাইটি। শিবসাগৰত দুৰ্ভাগ্যজনকভাৱে মৃত্যুক আঁকোৱালি ললে এজন যুৱকে। মৃত্যু হোৱা যুৱকজনৰ নাম জহিব আলী ওরফে ভাইটি আলী। মৃত জহিব আলীৰ ঘৰ শিৱসাগৰৰ জেগনিকটীয়াত। শিৱসাগৰৰ ষ্টেচন চাৰিআলিৰ এটা তিনিমহলীয়া অট্টালিকাৰ পৰা পৰি মৃত্যুক সাৱটি লয় জহিবে। তিনিমহলীয়া বাসগৃহটোত ৰং কৰা কামত নিয়োজিত হৈ আছিল যুৱকজন। সংকটজনক অৱস্থাত যুৱকজনক শিৱসাগৰৰ আদিত্য নাৰ্ছিং হোমলৈ প্ৰাথমিক চিকিৎসাৰ বাবে নিয়া হয় যদিও উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয়। দুৰ্ভাগ্যজনকভাৱে চিকিৎসা পোৱাৰ পূৰ্বেই মৃত্যু হয় যুৱকজনৰ। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।